শ্রীমন্ত শঙ্করদেব কলাক্ষেত্রৰ মাধৱদেৱ প্ৰেক্ষাগৃহত পোনপ্ৰথমবাৰৰ বাবে অনুষ্ঠিত হৈছে স্বয়ং নাট সমাৰোহ। জিৰচং থিয়েটাৰৰ উদ্যোগত তিনিদিনীয়াকৈ অনুষ্ঠিত হোৱা এই নাট সমাৰোহৰ আজি শেষৰটো দিন। নাট সমাৰোহৰ লগত আয়োজন কৰা হৈছে এখন আলোচনা চক্ৰৰো। তিনিদিনত তিনিটা বিশেষ বিষয় লৈ অনুষ্ঠিত কৰা হৈছে এই আলোচনা চক্ৰৰ। আজিৰ এই আলোচনা চক্ৰৰ বিষয় হৈছে নাৰী আৰু নাটক। অভিজিতা গগৈ নেতৃত্বত পোনপ্ৰথমবাৰৰ বাবে অনুষ্ঠিত হোৱা এই অনুষ্ঠানত উপস্থিত থাকে বিভিন্ন ক্ষেত্ৰৰ লগত জড়িত বহু গণ্যমান্য ব্যক্তি। তিনিদিনীয়াকৈ অনুষ্ঠিত হোৱা এই নাট সমাৰোহত আজিৰ নাটক ইতি মৃণালিনী। নাটক চাবলৈ ভিৰ অজস্ৰ দৰ্শকৰ। এই নাটক সমাৰোহে কঢ়িয়াই আনিব আশাৰ বতৰা। এই কথা জনাই অনুষ্ঠানত অংশগ্ৰহণ কৰা লোকসকলে নাটক আচলতে এইটোতো জীৱনৰ দাপোন ন, মানে সমাজ আৰু জীৱনৰ জীৱনক আমি মঞ্চত চাওঁ। বাকী কাৰিকৰী কৌশল পৰীক্ষা নিৰীক্ষা আৰু ৰবিজিতাই সেইটো কৰে। ৰবিজিতাই যিহেতুকে পৰীক্ষা নিৰীক্ষা কৰে আৰু ৰবিজিতাৰ মানে ইণ্টেলেকচুৱেল লেভেলটো খুব ভাল আৰু সেইটো কাৰণে আচলতে ৰবিজিতাৰ নাটক আৰু ছেমিনাৰসমূহ শুনিবলৈ মন যায়। কিন্তু এইবাৰ মই অকণমান মিছ কৰিলোঁ, সেইকাৰণে এইখন শেষৰ নাটকখন চাবলৈ আহিছোঁ আৰু মই ভাবোঁ সেইটোৱে এইবাৰ মানে মোৰ এটা স্মৰণীয় দিন হৈ থাকিব। আচলতে এইটো এটা আমি গুৱাহাটীত থাকোঁ যিহেতু গুৱাহাটীৰ কাৰণে এই তিনিটা দিন এটা ডাঙৰ এটা আমাৰ কাৰণে সুযোগ আছিল। ইমান সুন্দৰকৈ নাটকৰ গোটেই মানুহবিলাক আমি লগালগি হৈছোঁ ইয়াত আৰু ইমান সুন্দৰকৈ নাটক পৰিৱেশন কৰিছে। প্ৰথম দিনা আহাৰ নাটকখন কৰিছিলে। আহাৰখন আচলতে আমাৰ অসমীয়া প্ৰথম এপছাৰ ড্ৰামা বুলি কয় অৰুণ শৰ্মাৰ, গতিকে সেইখন নাটক ইমান সুন্দৰকৈ ইয়াত ৰবিজিতা গগৈ ডাঙৰীয়া কৰিছে আৰু তেখেতৰ এই 28 বছৰীয়া জাৰ্ণি, তেখেতৰ যিটো অভিজ্ঞতা, সেই গোটেই অভিজ্ঞতাটো এই স্বয়ং যি নাট সমাৰোহ, সেই নাট সমাৰোহত খুব সুন্দৰ ফুটি উঠিছে। কাৰণ ইয়াতে যথেষ্ট অভিজ্ঞ ব্যক্তিৰ সমাগম ঘটিছে আৰু সেই অভিজ্ঞতাবিলাক ইয়াত শ্বেয়াৰ হৈছে। এনেকুৱা ধৰণৰ এই আচলতে এই সমাৰোহবিলাকে কি কৰে, আমাৰ যিটো উঠি অহা প্ৰজন্মৰ আৰু যিখিনি পুৰণা যিখিনি আছে সেই সকলোখিনিৰ সমন্বয় এটা ঘটায় আৰু কি হয় এতিয়া জ্ঞানৰ এক্সচেঞ্জ এটা হয়, মানে নলেজ এক্সচেঞ্জ।